প্ৰথমতে স্বাগতম জনাইছো মোৰ চেনেলটোলৈ চেনেলটোৰ নাম হৈছে সহায়ক ফৰ ইউ আজি আমি ডিসকাস কৰিম সোশ্যালৰ ওপৰত সোশ্যাল সায়েন্স সমাজ অধ্যয়নৰ ওপৰত আৰু যিকিটা মই প্ৰশ্ন উত্তৰ আলোচনা কৰিম এইকিটা একদমে জৰুৰী আৰু 100% কমন তেন্তে আৰম্ভ কৰিছো ভিডিওটো এক নম্বৰ প্ৰশ্নটো ৰাখিছো আমি বৰ্তমান লোকসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান বৰ্তমান লোকসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা কিমান অপচন দিয়া আছে 550 545 520 and 510 কোনটো হ'ব অপচনটো এৰে শুদ্ধটো হৈছে নাম্বাৰ বি 545 545 জন বৰ্তমান লোকসভাৰ সৰ্বোচ্চ সদস্য সংখ্যা হৈছে 545 জন নেক্সট কোৱেশ্চন নাম্বাৰ 2 সত্যমে জয়তে শব্দৰ উৎস হৈছে কি উপনিষদ ৰামায়ণ বেদ মহাভাৰত কোনটো হ'ব শুদ্ধটো নাম্বাৰ এ উপনিষদ this is the correct answer উপনিষদ next 3 নম্বৰ প্ৰশ্নটো বন্দে মাতৰম গীতটিৰ ৰচক কোনে লিখিছিল অপশন দিয়া আছে সুভাষ চন্দ্ৰ বসু মহাত্মা গান্ধী বঙ্কিম চন্দ্ৰ চেটাৰ্জী ৰবীন্দ্ৰনাথ ঠাকুৰ ওকে কোনটো হ'ব এৰ শুদ্ধটো হৈছে বঙ্কিম চন্দ্ৰ চেটাৰ্জী this is the correct answer okay বঙ্কিম চন্দ্ৰ চেটাৰ্জী এইবিলাক প্ৰশ্ন উত্তৰ খুব দৰকাৰী ওকে নেক্সট টু কি হয় 4 নম্বৰটো ইণ্ডিকা গ্ৰন্থৰ ৰচক কোন কৌটিল্য মাৰ্কোপল মেগাস্থেনিছ আলবেৰুনি কোনটো হয় ইয়াৰে অপচন নম্বৰ এ কৌটিল্য হয় নেকি নহয় নিশ্চয় নহয় আমি শুদ্ধটো জানো Megasthenes. This is the correct answer. Megasthenes is the correct answer. Indica control also. Okay. Number 5. এতিয়া 5 নম্বৰ ইম্পৰ্টেন্ট এটো প্ৰায় আহি থাকে পলাশী যুদ্ধ কিমান চনত হৈছিল 1767 1787 1526 and 1757 শুদ্ধটো কোনটো শুদ্ধ উত্তৰ নাম্বাৰ বি এনে নহয় আমাৰ শুদ্ধটো হ'ব 1757 1757 এইটো হৈছে শুদ্ধ উত্তৰ ওকে মনত ৰাখিব 1757 1757 ওকে পলাশী যুদ্ধ খুব ইম্পৰ্টেন্ট আহিয়ে থাকে নেক্সট প্ৰশ্ন 6 নম্বৰ আৰ্টৰ নেপোলিয়ন কোন অশোক হয়নে অশোক নহয় সমুদ্ৰগুপ্ত আকবৰ হৰ্ষবৰ্ধন কোনগৰাকী হয় অশোক হয় অশোক হ'বনে সমুদ্ৰগুপ্ত আকবৰ হৰ্ষবৰ্ধন এৰে শুদ্ধটো হৈছে আমি জানো অশোক নহয় আকবৰ নহয় হৰ্ষবৰ্ধন নহয় সমুদ্ৰগুপ্ত this is the correct answer খুবেই দৰকাৰী আহিবই 100% কমন আহিবই গতিকে আজি নিদিওঁ কমকৈ বনাইছোঁ ভিডিঅ'টোত ইমান নিদিওঁ নেক্সট ছাবজেক্ট চাব লাগিব প্ৰতিটো বিষয়ৰে প্ৰতিটো ছাবজেক্টৰে 6টা 5টা 10টা এনেকৈ যদি মুখস্থ কৰি গৈ থাকে তেতিয়াহ'লে বেলেগ সোমাব ধুনীয়াকৈ মনত ৰাখিব পাৰিব ওকে হ'ব আজিলৈ থেংক ইউ